গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু 3 বজাৰ লগে লগে মই লৈ আহিছোঁ বন্ধুসকল আজিৰ দিনটোৰ ৰাশিফল। আজি বন্ধুসকল 8 ফেব্ৰুৱাৰী আৰু 24 মাৰ্চ শুক্ৰবাৰ। আজিৰ দিনটোৰ ৰাশিফল আপোনালোকৰ ওচৰলৈ আগবঢ়াবৰ কাৰণে মই লৈ আহিছোঁ। আৰু বন্ধুসকল, যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি যাব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া ৰাশিফল সিদ্ধান্ত বন্ধুসকল আপোনালোকে উপভোগ কৰিব পাৰিব। আৰু আপোনালোকৰ বন্ধুসকলেও যে নিজৰ ৰাশিফলটো চাই ল'ব পাৰে, তাৰ কাৰণে বন্ধুসকল আপোনালোকে নিজৰ নিজৰ হোৱাটছআপ গ্ৰুপবিলাকত বা আপোনালোকৰ নিজৰ ভাল বন্ধুসকলক আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। এতিয়া আহক বন্ধুসকল, আমি প্ৰথম ৰাশিটো আৰম্ভ কৰোঁ। প্ৰথম ৰাশিটোৰ মেঘ ৰাশি। মেঘ ৰাশিৰ শুভ আখৰ হৈ গ'ল বন্ধুসকল চৰেও আৰু ল। শুভ কাৰক গ্ৰহ হৈ গ'ল মংগল গ্ৰহ। শুভ সংখ্যা হৈ গ'ল 1 আৰু 9। শুভ ৰং হৈ গ'ল বেঙুনীয়া। শৰীৰটো প্ৰায় ভালেই আপোনালোকৰ, জীৱনত বৰ সুখ নহ'ব পাৰে। সৰু সুৰা ঘৰুৱা কামত আপোনালোকৰ কণ্ডল সৃষ্টি হ'ব পাৰে। আৰু স্বাস্থ্যৰ প্ৰতি বন্ধুসকল আপোনালোকে চকু ৰাখক। আৰু আৰ্থিকভাৱে আপোনালোকৰ দিনটোৰ ভাল আৰু প্ৰেমত বন্ধুসকল আপোনালোকৰ শুভ। তাৰপিছতেই বন্ধুসকল আমি আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ শুভ আখৰ হৈ গ'ল হুঁচৰি হুঁচৰি ব আৰু ভ। শুভ গ্ৰহ হৈ গ'ল শুক্ৰ। শুভ সংখ্যা হৈ গ'ল 2 আৰু 6। শুভ ৰং হৈ গ'ল কমলা। শৰীৰৰ আন দিনাতকৈ আপোনালোকৰ উন্নতি হ'ব আৰু জীৱনৰ সুখ শান্তি পাব আপোনালোকে। বিবাহ প্ৰাৰ্থী যোগ আছে আপোনালোকৰ। ব্যৱসায়িক বাণিজ্যৰ কৰা লোকসকলৰ আজি লাভৱান হ'ব পাৰিব। আৰু আৰ্থিকভাৱে আপোনালোকৰ উন্নতিৰ যোগ আছে। প্ৰেমত আপোনালোকৰ মধ্যমীয়া। তাৰপিছতে মিথুন ৰাশিলৈ আহিছোঁ বন্ধুসকল। মিথুন ৰাশিৰ শুভ আখৰ হৈ গ'ল ক, দ্বিতীয়া ছ আৰু ঘ। শুভ গ্ৰহ হৈ গ'ল বুধ গ্ৰহ। শুভ সংখ্যা হৈ গ'ল 1 আৰু 5। শুভ ৰং হৈ গ'ল সোণালী। শৰীৰটোৰ দিনটোৰ বিশেষ আপোনালোকে যত্ন লওক। পাৰিবাৰিক জীৱনৰ বুজাবুজি মাজেৰে চলক। আৰ্থিকভাৱে আপোনালোকৰ উন্নতিৰ যোগ আছে। আৰু কিবা আগৰ বেমাৰ ব্যাধি থাকিলে আপোনালোকৰ আজিৰ দিনটোত কিবা ডক্তৰৰ ওচৰলৈ গ'লে আপোনালোকে ভাল হোৱা দেখা যায়। তাৰপিছতে বন্ধুসকল চিকিৎসক আৰু আইন বিভাগত পঢ়া বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো ভাল। তাৰপিছতে বন্ধুসকল কৰ্কট ৰাশিটোলৈ আহিছোঁ। কৰ্কট ৰাশিৰ শুভ আখৰ হৈ গ'ল দ আৰু হ। শুভ গ্ৰহ হৈ গ'ল চন্দ্ৰ গ্ৰহ। শুভ সংখ্যা হৈ গ'ল 2 আৰু 3। শুভ ৰং বাদামী। বিভিন্ন সমস্যাই মনটো আপোনালোকৰ অস্থিৰ কৰি আজি ৰাখিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো মনোযোগ দিয়ক আপোনালোকে। আন দিনাতকৈ আপোনালোকৰ আজিৰ ক্ষেত্ৰফলত যোগ আছে। পতি পত্নীৰ মাজত অলপ বুজাবুজিৰ মাজেৰে চলক। আৰু বন্ধুসকল প্ৰেমত আপোনালোকৰ ভাল। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ শুভ আখৰ হৈ গ'ল ম আৰু মধুনীয়াত। শুভ কাৰক গ্ৰহ হৈ গ'ল ৰবি। শুভ সংখ্যা হৈ গ'ল 1 আৰু 9। শুভ ৰং বগা। আপোনাৰ গাত থকা মহৎ গুণ এটা আজি প্ৰকাশ পাব পাৰে। আৰু বন্ধুসকল আৰ্থিকভাৱে আপোনালোকৰ উন্নতি লক্ষণীয় হ'ব আজি। প্ৰেমত আপোনালোকৰ চঞ্চল। আৰু বন্ধুসকল আপোনালোকৰ আজি ভ্ৰমণৰ যোগ দেখা যায়। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ শুভ আখৰ হৈ গ'ল প আৰু মধুনীয়া থ। শুভ কাৰক গ্ৰহ হৈ গ'ল বুধ গ্ৰহ। শুভ সংখ্যা হৈ গ'ল 1 আৰু 5। শুভ ৰং মুগা। বন্ধু বান্ধৱীসকলৰ লগত আজি আপোনালোকে জনপ্ৰিয় হ'ব পাৰে আৰু মান পাব পাৰে। ধৰ্মীয় কামত আপোনালোকে আগবাঢ়িলে আপোনালোকৰ লাভৱান হ'ব। আৰু সন্তানৰ পৰা আপোনালোকে আজি অলপ চিন্তিত হ'ব পাৰে। আৰ্থিকভাৱে আপোনালোকৰ উন্নতিৰ যোগ আছে। আৰু প্ৰেমত বন্ধুসকল আপোনালোকৰ মধ্যমীয়া। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ শুভ ৰং হৈ গ'ল বগা। শুভ সংখ্যা হৈ গ'ল ৰ আৰু দন্তীয়াত। শুভ কাৰক গ্ৰহ হৈ গ'ল শুক্ৰ। শুভ সংখ্যা হৈ গ'ল 5 আৰু 6। আপোনাৰ গাত থকা বৃহৎ গুণ এটা আজি প্ৰকাশ পাব পাৰে। আৰু বন্ধু বান্ধৱীসকলৰ লগত আপোনালোকে জনপ্ৰিয় হ'ব পাৰিব বা আপোনালোকৰ ভাল গুণটো দেখি বন্ধু বান্ধৱীসকলে আপোনালোকক ভাল পাব। প্ৰেমিক আৰু প্ৰেমিকাসকলৰ কাৰণে দিনটো আজি ভাল। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো আজি বহুতেই ভাল। আৰু বেলেগৰ বন্ধু বান্ধৱীসকলৰ লগত আপোনালোকে থাকোঁতে সহায় সহযোগিতা পাব পাৰে। তাৰপিছতে বৃশ্চিক ৰাশিলৈ আহিছোঁ বন্ধুসকল। বৃশ্চিক ৰাশিৰ শুভ আখৰ হৈ গ'ল 9 আৰু 6। শুভ কাৰক গ্ৰহ হৈ গ'ল মংগল। শুভ সংখ্যা হৈ গ'ল 3 আৰু 9। শুভ ৰং বগা। স্বাস্থ্যৰ মধ্যমীয়া হ'ব আপোনালোকৰ। বিবাহ প্ৰাৰ্থী যোগ আছে আপোনালোকৰ আৰু দৰা কইনাৰ ঘৰৰ ওচৰতে আপোনালোকৰ হ'ব পাৰে। প্ৰেমত আপোনালোকৰ চঞ্চল হ'ব পাৰে। আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ দিনটো ভাল। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ ধনু ৰাশিলৈ।
ধনুৰাশিৰ শুভ আখৰ হৈ গ'ল ধ ফ আৰু ভ। শুভ কাৰক গ্ৰহ হৈ গ'ল বৃহস্পতি। শুভ সংখ্যা হৈ গ'ল 3 আৰু 9। শুভ ৰং হৈ গ'ল হালধীয়া। আৰু আপোনালোকৰ দিনটোৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত উন্নতি দেখা যায় আৰু পতি পত্নীৰ মাজত অলপ হাই কাজিয়া দেখা যায়। আৰ্থিকভাৱে আপোনালোকৰ আজি সবল হ'ব পাৰিব। আৰু তাৰপিছতেই বন্ধু বান্ধৱীসকল আপোনালোকৰ প্ৰেমত ভাল। তাৰপিছতেই আহিছোঁ মকৰ ৰাশিলৈ। তাৰ মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল খ আৰু বৈজ্ঞাজ। শুভ কাৰক গ্ৰহ হৈ গ'ল শনিগ্ৰহ। শুভ সংখ্যা হৈ গ'ল বন্ধুসকল 6 আৰু 7। শুভ ৰং কফি। আৰু ৰাশিৰ কেন্দ্ৰীয় আপোনালোকৰ দিনটোৰ ভালেই দেখা যায়। আৰু খেল ধেমালি কৰাৰ বন্ধু বান্ধৱীসকলৰ দিনটো বিশেষ ভাল দেখা যায়। প্ৰেম কৰা লোকসকলৰ কাৰণে দিনটো ভাল, বা প্ৰেমিক প্ৰেমিকাসকলৰ দিনটোৰ ভাল। দাম্পত্য জীৱনৰ সুখময় হ'ব। ব্যৱসায়িক বাণিজ্যৰ অলপ আপোনালোকৰ উন্নতি দেখা যায়। আৰু প্ৰেমত বন্ধুসকল আপোনালোকৰ বহুত শুভ হ'ব। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিলৈ অহাৰ আগতে বন্ধুসকল কম, যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে তেনেহ'লে লাইক এটা কৰি যাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া আপোনালোকৰ দৈনিক ৰাশিফল শিতানটো উপভোগ কৰিবলৈ পাব। আৰু বন্ধুসকল লগতে মই ক'ম, আপোনালোকৰ হোৱাটছআপ গ্ৰুপত আপোনালোকৰ নিজৰ বেছি ভাল বন্ধু বান্ধৱীসকল আৰু হোৱাটছআপ গ্ৰুপবিলাকৰ সকলোতে আপোনালোকৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, তেতিয়া তেওঁলোকেও নিজৰ ৰাশিফল শিতানটো চাই ল'ব পাৰিব। তাৰপিছতেই বন্ধুসকল আমি আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ শুভ আখৰ গ, তালব্যাস আৰু দন্তীয়াস। শুভ কাৰক গ্ৰহ হৈ গ'ল শনি। শুভ সংখ্যা হৈ গ'ল 4 আৰু 7। শুভ ৰং বগা। বন্ধু বান্ধৱীসকলৰ লগত আপোনালোকৰ অলপ যন্ত্ৰণা হ'ব পাৰে, ঘৰুৱা আপোনালোকৰ আজি চিন্তাই আৱৰি ধৰিব পাৰে। আৰ্থিকভাৱে আজি আপোনালোকৰ চিন্তনীয় হ'ব। প্ৰেমত আপোনালোকৰ বন্ধুসকল মধ্যমীয়া। আৰু বন্ধুসকল আপোনালোকৰ ভ্ৰমণৰ আজি যোগ দেখা যায়। তাৰপিছতেই বন্ধুসকল আমি আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শুভ আখৰ হৈ গ'ল 2 আৰু 1। শুভ গ্ৰহ হৈ গ'ল বৃহস্পতি। শুভ সংখ্যা হৈ গ'ল 2 আৰু 3। শুভ ৰং গেৰুৱা। শৰীৰৰ বিশেষ আপোনালোকে যত্ন আজি নল'লেও ধুনীয়াকৈ চলি যাব পাৰিব। আৰু পাৰিবাৰিক জীৱনৰ 2 এটা খুটখাট লাগিব পাৰে। আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ দিনটোৰ ভাল। আৰু কিবা নতুন কাম পোৱাৰ আপোনালোকৰ বন্ধুসকল আজি যোগ দেখা যায়। হয় বন্ধুসকল, আৰু প্ৰেমত আপোনালোকৰ বন্ধুসকল বহুতেই ভাল। বন্ধুসকল ইমানেই আছিল আজিৰ দিনটো ৰাশিফল। হয়তো আপোনালোকে নিজৰ ৰাশিটো শুনা পালে বা নিজৰ ৰাশিটো আপোনালোকে আজি গম পালে। হয় বন্ধুসকল, তাৰপিছতেই মই বন্ধুসকল ক'ম, যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে লাইক এটা কৰি যাব, চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, লগৰ ঘণ্টিটো বজাব, তেতিয়া সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানটো আপোনালোকে উপভোগ কৰিবলৈ পাব। আৰু এই ভিডিঅ'টো সকলো হোৱাটছআপ গ্ৰুপত আপোনালোকে শ্বেয়াৰ কৰি দিব, তেতিয়া তেওঁলোকে নিজেই নিজৰ ৰাশিফলটো চাই দিনটো সুন্দৰভাৱে আৰম্ভণি কৰিব পাৰিব বুলি তাৰেই আশা কৰি বন্ধুসকল আজিৰ মোৰ ৰাশিফল শিতানটো ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ।